তুমি যে মনে মনে মোক ইমান ভাল পোৱা গমেই পোৱা নাছিলো। আইতা আৰু তাইৰ দেউতাকৰ বাবে এনেকুৱা এটা প্লেন কৰিছো, চাই থাক তই, সিহঁতে মুখ দেখুৱাবলৈ ঠাই বিচাৰি নাপাব। হে হৰি, তই তাৰমানে আকৌ এটা লেঠা লগাই থৈ আহিছ, কি দৰকাৰ আছিল তাক চৰ মাৰিবলৈ? অংগীকাৰ আজিৰ খণ্ডটি উপভোগ কৰক নিশা 9:30 বজাত।